অসম আমাৰ ৰূপহী গুণৰ উনাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। সঁচাই অপৰূপ এই অসম। অসম কেৱল প্ৰাকৃতিক জৈৱ বৈচিত্ৰ্যৰ ফালৰ পৰাই যে চহকী এনে নহয়, অসমক চহকী কৰি তোলাত অৱদান আগবঢ়াইছে অসমত বাস কৰা নানা জাতি, উপজাতি, জনজাতি, গোষ্ঠী, সম্প্ৰদায়ৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিয়ে। নিজস্ব ৰীতি নীতি, কলা সংস্কৃতিৰ বৈশিষ্ট্যৰে সমৃদ্ধিশালী অসমৰ তেনে এটি অন্যতম জনজাতি হৈছে ঠেঙাল কছাৰীসকল। অসমৰ আদিম জনগোষ্ঠীৰ ভিতৰত ঠেঙাল কছাৰীসকল তিব্বতবৰ্মী বড়ো গোষ্ঠীৰ ইতিহাস প্ৰসিদ্ধ জাতি। অসমৰ জনজাতিসকলৰ লগতে জনজাতি অঞ্চলত বাস কৰা অন্যান্য জনগোষ্ঠীৰ উন্নয়নৰ প্ৰতি লক্ষ্য ৰাখি 1995 চনৰ পৰা আৰম্ভ কৰি 2005 চনলৈকে 6খন উপগ্ৰহীয় স্বায়ত্তশাসিত পৰিষদ গঠন কৰিছিল আৰু তাৰ ভিতৰত 2005 চনত ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদ, সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ আৰু দেউৰী স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হয়। আমাৰ ঠেঙাল কছাৰীসকলো অসমৰ জনজাতিসকলৰ এটা অন্যতম জনজাতীয় জনগোষ্ঠী আৰু আমাৰ এই ঠেঙাল কছাৰীসকল অসমৰ 5খন জিলাত ঘাইকৈ লখিমপুৰ জিলা, যোৰহাট, ডিব্ৰুগড়, ধেমাজি আৰু গোলাঘাট জিলাত গৰিষ্ঠ সংখ্যক লোক হিচাপে বসবাস কৰে বুলি ছাৰ্ভে মতে গম পোৱা গৈছে। আৰু যোৰহাট জিলাতে ঠেঙাল কছাৰী লোকসকলৰ বসতি সকলোতকৈ বেছি। কথিত আছে যে 1500 খ্ৰীষ্টৰ আহোম কছাৰীৰ যুদ্ধৰ সোণসৰা কছাৰী ৰজাই আহোম স্বৰ্গদেউ চুহুংমুং দিহিঙীয়া ৰজাক জয় কৰাৰ পাছত জং বাহাদুৰ আৰু চক্ৰধ্বজ নামৰ দুজন কছাৰী যুৱকে বেলেগী ৰাজ্য পতাৰ উদ্দেশ্যেৰে লগত কিছুমান কছাৰী পৰিয়াল লৈ দৈয়াং নৈৰ পাৰৰ কছাৰী পথাৰ অৰ্থাৎ কাছমাৰী পথাৰত ৰাজধানী পাতি এখন কছাৰী ৰাজ্য প্ৰতিষ্ঠা কৰে। সেই সময়ত তেওঁলোকৰ সৈন্য সামন্তসকলে যুদ্ধত পিন্ধা ঠেঙা পিন্ধি ফুৰিছিল। সেয়ে আন গোষ্ঠীৰ লোকসকলে জং বাহাদুৰ ৰজা আৰু তেওঁৰ প্ৰজাসকলক ঠেঙাল কছাৰী নামেৰে সম্বোধন কৰিছিল। প্ৰকৃততে খেৰম্বিয়াল কছাৰীসকলৰ ফয়তটোৱে দৈয়াং উপত্যকা আৰু কাছমাৰী অঞ্চলত বসবাস কৰা সময়ৰ পৰা ঠেঙাল কছাৰী ৰাজ্য যে যথেষ্ট পৰিকল্পিত আৰু উন্নত আছিল সেই কথা কাছমাৰীৰ পুৰণা কীৰ্তিস্তম্ভসমূহেই প্ৰমাণ কৰে। 1794 খ্ৰীষ্টাব্দত মোৱামৰীয়াৰ উপদ্ৰৱত যোৰহাটত আহোমৰ ৰাজধানী পাতোতে যোৰহাট নগৰৰ দক্ষিণ দিশৰ ৰক্ষণাবেক্ষণৰ ভাৰ আহোমৰ লগতে ঠেঙাল কছাৰীসকলেও দিছিল বুলি অনুমান কৰা হয়। কাৰণ যোৰহাট নগৰৰ পৰা দক্ষিণৰ নগা পাহাৰলৈকে বিস্তৃত এলেকা ঠেঙাল কছাৰীৰে ঠাহ খাই আছে আৰু যোৰহাট নগৰৰ দক্ষিণত ঠেঙাল মৌজা নামেৰে এটা মৌজা আজিও বিখ্যাত। ঠেঙাল কছাৰীসকল স্বভাৱত শান্তিপ্ৰিয়, পৰিশ্ৰমী, কষ্টসহিষ্ণু আৰু সহজেই আনৰ লগত মিলি যাব পৰা সম্প্ৰদায়। ঠেঙাল কছাৰীসকলৰ সমাজ পুৰুষ প্ৰধান সমাজ। ঘৰৰ মুৰব্বী পুৰুষজনৰ ওপৰতে ঘৰ পৰিচালনা কৰাৰ সকলো দায়িত্ব ন্যস্ত থাকে। দৈনন্দিন জীৱনত প্ৰয়োজন হোৱা ঘৰুৱা ব্যৱহাৰ্য সামগ্ৰীসমূহ যেনে টুনা, বৰচালনী, খৰাহী, পাচি, জাকৈ, খালৈ, পল, এন্দুৰ ধৰা চিটিকা, লাহনী, জপা আদিও তেওঁলোকে নিজেই তৈয়াৰ কৰে।
ইয়াৰ উপৰিও ঠেঙাল কছাৰীসকলে ব্যৱহাৰ কৰা বাদ্যযন্ত্ৰবোৰ হ'ল আনন্দ লহৰী, পাটবাহী, দোতোৰা, টোকাৰী ইত্যাদি। ঠেঙাল কছাৰীসকল ঘাইকৈ কৃষিজীৱী লোক। ভাতেই তেওঁলোকৰ প্ৰধান খাদ্য আৰু ধান খেতিয়ে তেওঁলোকৰ প্ৰধান খেতি। ঠেঙাল কছাৰীসকলে খেতিপথাৰত প্ৰয়োজনীয় সা সঁজুলি যেনে নাঙল, যুঁৱলি, মৈ আদি নিজেই তৈয়াৰ কৰি লয়। আমাৰ ঠেঙাল কছাৰী পৰম্পৰা, ইজনক ইজনে আমি সহায় কৰা ওচৰ চুবুৰীয়া। কোনোবা এজন যদি ব্যক্তি আমাৰ খেতি পিছতীয়া হৈছে, আমি দলে বলে যোগদান কৰি পেলাই সাৰিয়া মাটি এনেকৈ ৰুই তেওঁক আজৰি কৰি নিয়াটো আমাৰ ঠেঙাল কছাৰী মানে আগৰ পুৰণাহঁতে ককাদেউতাহঁতে তেনেকৈ কৰা দেখিছিলোঁ। আৰু সেইকাৰণে আমিও আজি সকলোকে উদ্ধাৰ কৰি নিয়াটো চেষ্টা কৰোঁ। আমাৰ কৃষি যুৱকসকল আৰু আমাৰ যুৱতীসকল সকলোৱে মিলিজুলি আমি কেনেধৰণে সহায় কৰিব পাৰোঁ সেইটোৱে আমি চেষ্টা কৰি পেলাই হাল গৰু আনি সহায় কৰাটোৱে আমি চেষ্টা কৰোঁ। খেতিৰ সময়ত অৰ্থাৎ ভূঁই ৰোৱা বা ধান কটাৰ সময়ত ঠেঙাল কছাৰীসকলৰ মাজত হাৰিয়া খোৱা অৰ্থাৎ হাউৰিয়া খোৱা নামেৰে এক বিশেষ পৰম্পৰা প্ৰচলিত আছে। পিছপৰা যিসকলৰ মানে গৰু হাল গৰু নাই তেখেতলোকক আমি সহায় কৰি আগবঢ়াই নিওঁ আৰু এতিয়া যেনেকৈ সহায় কৰি আছোঁ আগলৈকেও কৰি থাকিম আমাৰ যুৱক যুৱতী কৃষি যুৱকসকলে। আৰু এতিয়া আমি ৰং ধেমালিয়ে আমাৰ পৰম্পৰা চলাই আছোঁ আৰু চলাই থাকিম। হাৰিয়া খোৱাৰ মূল উদ্দেশ্য হ'ল খেতিৰ সময়ত প্ৰয়োজন অনুসৰি এঘৰে আন ঘৰক সহায় কৰা। হাৰিয়া মতাৰ কোনো বিশেষ নিয়ম নাই। নিৰ্দিষ্ট দিনত এঘৰ মানুহে গাঁৱৰ আন কেইজনমান মানুহক তেওঁলোকৰ ঘৰত হাৰিয়া খাবলৈ নিমন্ত্ৰণ কৰে। ঐ ককায়ক, জোৱনী, বাইসকল, সকলোৱে কালিলৈ আমাৰ ঘৰলৈ আহিব। আৰু এই নিমন্ত্ৰণ ৰক্ষা কৰি প্ৰতি ঘৰৰ পৰা এজনকৈ পুৰুষ আৰু সেই ঘৰৰ পৰা একোগৰাকীকৈ মহিলাও আহে। সকলোৱে আনন্দ উল্লাহৰ মাজেৰে বিহু গাই জা জলপান খায় আৰু হাৰিয়া খাবলৈ মতা মানুহঘৰক সহায় কৰে। বৰ্তমান আত্মকেন্দ্ৰিক হৈ পৰা সমাজ ব্যৱস্থাৰ মাজত ঠেঙাল কছাৰীসকলৰ মাজত প্ৰচলিত এনে পৰম্পৰাই তেওঁলোকৰ মাজৰ একতা আৰু মৰমৰ বান্ধোন প্ৰতিফলিত কৰিছে। পথাৰখনত প্ৰথম ভূঁই ৰোৱাৰ দিনা অৰ্থাৎ গোজ লোৱাৰ দিনা পথাৰখনৰ এঠাইত এডাল আগলি বাঁহ গোজ মাৰি আগলি পাতত তামোল পাণ আৰু দক্ষিণা আগবঢ়ায় ভগৱানক স্মৰণ কৰি সকলোৱে আশীৰ্বাদ দিয়াৰ পাছতহে ভূঁই ৰোৱা আৰম্ভ কৰে। এনেদৰেই পুৰুষসকলে কঠীয়া বোলাই যায় আৰু মহিলাসকলে ভূঁই ৰোৱে। গাঁৱত বা ওচৰ চুবুৰীয়া অঞ্চলত বসন্ত ৰোগে দেখা দিলে ঠেঙাল কছাৰীসকলে বসন্ত ৰোগ নিৰাময়ৰ বাবে আই সবাহ পাতে। ধপাতিতা ফুল, কটনা ফুল নাইবা বগা ৰঙৰ যিকোনো ফুল আই সবাহত ব্যৱহাৰ কৰা হয়। কল, মাহ, বুট, চাউল, থুৰিয়া তামোল আদিৰে মাহ প্ৰসাদৰ ন ভাগ মৰল সাজি নগৰাকী আইলৈ আগবঢ়ায়। ইয়াৰ উপৰিও নগৰাকী আইৰ নামত নগছ চাকি জ্বলোৱা হয়।
এই মৰল সজা ঠাইখিনিৰ সন্মুখত এখন শুদ্ধ বগা চেলেং চাদৰ আৰ কৰি দিয়া হয়। আই সবাহত ভাগ লোৱা গোপিনীসকলে গাত বগা চেলেং চাদৰ, ডিঙিত গামোচা, মূৰত উৰণি লৈ শৰীৰত দেখা দিয়া আইসকলক সন্তুষ্ট কৰিবলৈ নাম ধৰে। বিশ্বাস যে অপেশ্বৰীসকল আহি সেই প্ৰসাদ গ্ৰহণ কৰিব। আই ভগৱন্তী আহিছে। পূজাৰ শেষত শৰাইকেইখন পথাৰৰ মাজত থৈ অহা হয়। ইয়াৰ উপৰিও থানত দুৰ্গা পূজা, নামঘৰত বৰসবাহ, পানী তোলা সবাহ, হুঁচৰি গোৱা সবাহ, জন্মাষ্টমী তিথি, গুৰু দুজনাৰ তিথি আদিও ঠেঙাল কছাৰীসকলে পালন কৰে। বহু বয়সলৈকে ছোৱালী পুষ্পিতা নোহোৱাকৈ থাকিলে ঠেঙাল কছাৰীসকলৰ মাজত উপসবাহ বা অপেশ্বৰী সবাহ পতাৰ নিয়ম। ঠেঙাল কছাৰীসকলৰ বিশ্বাস যে ছোৱালীগৰাকীৰ গাত আই অপেশ্বৰী গৰকি থাকে আৰু সেই অপেশ্বৰীক তাই দোষ লগাৰ বাবেহে ছোৱালীজনীৰ ঋতুমতী হোৱাত বাধা আহে।
অপেশ্বরী সবাহতো পিঠাগুড়িৰে মৰল সাজি সাতগৰাকী অপেশ্বরীৰ বাবে সাত ভাগ শৰাই আগবঢ়ায়। এই সবাহতো আই সবাহৰ দৰে গোপিনীসকলে গাত গামোচা, চেলেং আৰু মূৰত উৰণি লয়। এই প্ৰসাদত বিশেষকৈ চাউল আৰু কেঁচা পিঠাগুড়িৰ লগত সাত আশী কল আৰু থুৰীয়া তামোল পাণ দিয়া হয়। সেয়ে কোনো ছোৱালী পুষ্পিতা নোহোৱাকৈ থাকিলে অপেশ্বৰীৰ দুখ মৰিখন কৰিবলৈ উপসবাহ পাতি সাতগৰাকী অপেশ্বৰীক আৰাধনা কৰা হয়। অপেশ্বৰী মাতি চন সেই নাম দুখাই দিবলৈ লৈছোঁ, আকৌ পাঁচ হ'ব পাই পাছে আৰু হ'ব পাই সকলোখিনি যে পঢ়া খাওঁ সোমাই দিব আৰু আই অপেশ্বৰী মাতিম কেনেকৰি, ধৰিম কেনেকৰি, সেৱাহে আদি নাম গাই স্বৰ্গৰ পৰা অপেশ্বৰীক নামি আহিবলৈ আহ্বান জনায়। অপৰাধ বিনাশন প্ৰাৰ্থনা ফাকিৰে পূজাভাগ সামৰি আশীৰ্বাদ দিয়া হয়। আৰু মৰল ভাঙি আগবঢ়োৱা শৰাইকেইখন গোপিনীসকলে পথাৰৰ মাজলৈ লৈ যায়।